নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অন্য এটা নতুন ভিডিঅ'লৈ। নতুন সাজ পোছাকেৰে চমক দি অহা সকলোৰে বুকুৰ আপোন জুবিন গাৰ্গে এটা অসমৰ আগশাৰী চেনেলত অসমৰ এজন জনপ্ৰিয় অভিনেতাৰ লগত বহুতো পুৰণি কথা ৰোমন্থন কৰি আছিল। সংগীত জগতৰ ভগৱান সদৃশ জুবিন গাৰ্গ আৰু অসমৰ কোনজন অভিনেতাইনো হাঁহি ধেমালিৰ মাজেৰে কি কথা পাতিছিল সবিশেষ জানিবলৈ পাব। গতিকে অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাব। অসমৰ জনপ্ৰিয় অভিনেতাজনে প্ৰশ্ন কৰিলে যে, জুবিন, তুমি কিয় এই আচৰিত ধৰণৰ চশমাযোৰ পিন্ধি আহিছা? হয় বন্ধু বান্ধৱীসকল, অসমৰ জনপ্ৰিয় অভিনেতাজন হ'ল সকলোৰে মৰমৰ ৰবি শৰ্মা। উল্লেখযোগ্য যে অসমৰ আগশাৰী এটা চেনেলত দুয়ো পাতি আছিল বহুতো ৰোমন্থন কথা। হঠাতেই জুবিন গাৰ্গক উদ্দেশ্যি ৰবি শৰ্মাই ক'লে, তোমাৰ চশমাযোৰ দেখোন বেলেগ ধৰণৰ। তেতিয়া অসমৰ সকলোৰে বুকুৰ আপোন জুবিন গাৰ্গে ক'লে, যেতিয়া এজন অনুৰাগী বা বন্ধুৱে মৰমত যিয়েই উপহাৰ নিদিয়ক কিয় তাক পিন্ধাটো মই উচিত বুলি ভাবোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকেও জানি আচৰিত হ'ব যে সেই চশমাযোৰ আছিল গ্লাছবিহীন এযোৰ চশমা। বন্ধুজন বা অনুৰাগীজনৰ মৰমৰ বাবে সেই চশমাযোৰ টকচটোলৈ পিন্ধি আহিছোঁ বুলি এটা হাঁহি মাৰি ক'লে সকলোৰে বুকুৰ আপোন জুবিন গাৰ্গে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনেকুৱা পালে? যদিহে ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু প্লিজ আমাৰ চেনেলটো যদি নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব।